নমস্কাৰ বন্ধু-বান্ধৱীসকল, পোনপ্ৰথমে আপোনালোক সকলোকে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মেনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। চ' বন্ধু-বান্ধৱীসকল, ৰেলৱেৰ ফালৰ পৰা কেইটামান পোষ্টৰ কাৰণে ৰিজাল্ট মুকলি কৰিছে। সেই ৰিজাল্টৰ কাট অফ কিমান গৈছে বা কেনেকৈ আপোনালোকে ৰিজাল্টবোৰ চাব পাৰিব, নিজৰ স্ক'ৰ কেনেকৈ চাব পাৰিব, সেই বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। যদিহে আপোনালোকে ৰেগুলাৰ পৰীক্ষাত এপিয়াৰ হৈছিলে, তেনেহ'লে আপোনালোকে ভিডিঅ'টো সবিশেষভাৱে চাবলৈ পাৰিব। চ' বন্ধুসকল, আমি RRB গুৱাহাটীৰ যদি অফিচিয়েল ৱেবছাইটটো অ'পেন কৰি লওঁ, তেনেকৈ আমাৰ সন্মুখত এনেকুৱা ধৰণৰ পেজটো খোল খাব। চ' যিটো ৰিজাল্ট ঘোষণা কৰিছে সেইটো হৈছিলে মিনিষ্টাৰিয়েল আৰু আইচলেটেড কেটেগৰীৰ কাৰণে ৰিজাল্ট। চ' ইয়াৰ যিটো CEN নাম্বাৰ আছিলে সেইটো আছিলে CEN 3/2019। চ' বন্ধুসকল, ইয়াত যদি আপোনালোকে আহে, ইয়াত আপোনালোকৰ কাট অফ মাৰ্কছটো চাব পাৰিব। PDF এটা আছে। তাৰপিছত যিসকল কেণ্ডিডেট চিলেক্ট হ'ল তেওঁলোকৰ কেনেকুৱা ধৰণেৰে ছেকেণ্ড ষ্টেজৰ পৰীক্ষা হ'ব সেইটো ইয়াত উল্লেখ কৰিছে। আৰু লগতে প্ৰথম যিটো লিংক দিয়া আছে সেই লিংকটোৰ পৰা আপোনালোকে লগ ইন কৰি কেনে আপোনালোকৰ স্ক'ৰ কিমান নম্বৰ আপোনালোকে পালে সেইটো চাই ল'ব পাৰিব। চ' আপোনালোকে যদিহে নিজৰ স্ক'ৰটো চাব বিচাৰে, আপোনালোকে নিজৰ স্ক'ৰটো চাবলৈ বিচাৰিলে আপোনালোকে প্ৰথম লিংকটোত ক্লিক কৰি এইটো পেজলৈ আহি পাব। ইয়াত আপোনালোকে নিজৰ ৰোল নম্বৰটো, ডেট অফ বাৰ্থটো, মোবাইল নাম্বাৰ আৰু লগতে যিটো কেপচা কোড আছে সেইটো দি কেনে লগ ইন কৰিলে আপোনালোকৰ সন্মুখত আপোনালোকৰ ৰিজাল্টটো কিমান স্ক'ৰ কৰিলে, আপোনালোকে কোৱালিফাই হ'লে নাই সেই বিষয়ে ওলাই যাব। চ' বন্ধু-বান্ধৱীসকল, এতিয়া যদি আমি কাট অফ মাৰ্কছৰ বিষয়ে চাওঁ, ৰেলৱেৰ পৰীক্ষাৰ যিটো MI মিনিষ্টাৰিয়েল আৰু আইচলেটেড কেটেগৰীৰ যিটো পৰীক্ষা হৈছিলে, তাত যদি আপোনালোকে চাবলৈ যায়, ইয়াত কাট অফ মাৰ্কটো ঘোষণা কৰিছে ষ্টেন'গ্ৰাফাৰ স্কিল আৰু ট্ৰান্সলেটৰ টেষ্টৰ কাৰণে, ষ্টেন'গ্ৰাফাৰ ইংলিছ আৰু হিন্দীৰ কাৰণে। চ' আপোনালোকে যদি ষ্টেন'গ্ৰাফাৰ ইংলিছৰ কাৰণে চাই, জুনিয়ৰ ষ্টেন'গ্ৰাফাৰ পষ্ট আছিলে আৰু কেটেগৰী নাম্বাৰটো আছিলে 2। ইয়াত গৈছে UR কেটেগৰীৰ কাৰণে 97%, 97.33%। SC সকলৰ কাৰণে গৈছে 66.66%, ST সকলৰ কাৰণে গৈছে 62%, OBC কাৰণে গৈছে 60.66%, EWS ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে গৈছে 91.334% আৰু LD সকলৰ কাৰণে গৈছে 60%লৈকে গৈছে। ঠিক তেনেদৰে হিন্দী ট্ৰান্সলেটৰৰ কাৰণে UR কেটেগৰীৰ কাৰণে চাব নোৱাৰি কিমান কম কাট অফ গৈছে, যে 40.74 লৈ গৈছে। OBC সকলৰ কাৰণে 30.60লৈকে কাট অফবোৰ গৈছে। চ' বন্ধু-বান্ধৱীসকল, এই কাট অফ কেইটা যিটো ঘোষণা কৰিছে সেইটো আপোনালোকৰ 200 মাৰ্কৰ ভিতৰত ঘোষণা কৰিছে। চ' বন্ধু-বান্ধৱীসকল, এইখন হ'ল দ্বিতীয়খন নটিছ মিনিষ্টাৰিয়েল কেটেগৰী আৰু আইচলেটেড MI কেটেগৰী কেণ্ডিডেটসকলৰ কাৰণে। এই নটিছখনত যিসকল কেণ্ডিডেটে চিলেক্ট হ'ল তেওঁলোকৰ ৰোল নম্বৰবোৰ তলত দিয়া আছে। আৰু লগতে যিহেতু এই পৰীক্ষাটো একদিনতে কমপ্লিট হৈছিলে, গতিকে ইয়াত নৰ্মেলাইজেশ্যনৰ কৰা নাই বুলি ইয়াত উল্লেখ কৰিছে। তাৰপিছত যিকেইটা পোষ্টৰ কাৰণে স্কিল টেষ্ট, ট্ৰান্সলেটৰ টেষ্ট, পাৰফৰ্মেঞ্চ টেষ্ট বা টিচিং টেষ্ট নহয়, সেইকেইটা পৰীক্ষাৰ ৰিজাল্টটো বা কাট অফ ৰিজাল্টটো একেলগে ঘোষণা কৰিব বুলি কৈছে। ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যেতিয়া মাতিব তেতিয়াই ঘোষণা কৰিব বুলি কৈছে। তাৰপিছত ষ্টেন'গ্ৰাফাৰৰ কাৰণে ইংৰাজী আৰু হিন্দী যিকেইটা পোষ্ট আছিলে সেই পোষ্টৰ কাৰণে 10 গুণকৈ কেণ্ডিডেটক ছেকেণ্ড ষ্টেজৰ কাৰণে ইয়াত মতা বুলি উল্লেখ কৰিছে। চ' বন্ধুসকল, আপোনালোকে নিশ্চয় গম পায় MI কেটেগৰী যিটো পৰীক্ষা হৈছিলে সেইটোত 100 নম্বৰৰ হৈছিলে, কিন্তু ৰিজাল্টটো ঘোষণা কৰিছে 200 নম্বৰৰ ভিতৰত। গতিকে যি ৰিজাল্ট আপোনালোকে 100ৰ ভিতৰত যিমান পাইছে সেই তাৰ ডাবল কৰি কেনে আপোনালোকৰ ৰিজাল্টটো ঘোষণা কৰিছে। আপোনালোকে যেতিয়া লগ ইন কৰিব তেতিয়া এইখিনি কথা নিজৰ কিমান নম্বৰ পালে, 200 নম্বৰৰ ভিতৰত বা 100 নম্বৰৰ ভিতৰত, সেইখিনি চাই ল'ব পাৰিব। ত' বন্ধুসকল, আপোনালোকে যদি তলপিনে যায়, তলপিনে গ'লে আপোনালোকে দেখা পাব যে ষ্টেন'গ্ৰাফাৰ, জুনিয়ৰ ষ্টেন'গ্ৰাফাৰ ইংৰাজী আৰু হিন্দীৰ কাৰণে যিসকল কেণ্ডিডেটে পাছ কৰিলে তেওঁলোকৰ ৰোল নম্বৰবোৰ ইয়াত ঘোষণা কৰিছে। চ' বন্ধুসকল, এইটোৱে আছিল আপোনালোকৰ লগত ভিডিঅ'টো আলোচনা কৰি। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব। আমি এই চেনেলটোত চাকৰি ৰিলেটেড ইনফৰমেশ্যনটো আগবঢ়াই থাকোঁ। যদিহে আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰিলে ছাবস্ক্ৰাইব কৰি ল'ব। চ' আজিলৈ ভিডিঅ'টো ইমানে সমাপ্ত কৰিছোঁ। আপোনালোকৰ যিটো হ'ব, থেংক ইউ, ধন্যবাদ।